তেওঁটো এটেম্প কৰিবলৈ গৈ আছে। মই এটা কথা কবলৈ বিচাৰো, প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া যোৱা সময়খিনিত আমি তেখেতক যথেষ্ট কষ্টৰে আমি নিৰ্বাচিত কৰি পেলাই তেখেতক আমি নগাঁও লোকসভাৰ সাংসদ হিচাপে, তেওঁ আচলতে ইয়াত স্থায়ী নহয়, তেওঁ আচলতে মাৰ্ঘেৰিটাৰ পৰাজয় বৰণ কৰা এজন বিধায়ক আছিলে। তেখেতক আমি নগাঁও লোকসভা সমষ্টিলৈ আনি যোৱা সময়খিনিত আমি তেখেতক সাংসদ হিচাপে আমি নিৰ্বাচিত কৰিলোঁ। কিন্তু নিৰ্বাচিত হোৱাৰ পৰৱৰ্তী সময়খিনিত তেখেতে ৰাইজৰ প্ৰতি যিখিনি আস্থা বিশ্বাস ৰাখি ৰাইজৰ মাজত আহি যেনেধৰণে কাম কৰিব লাগিছিল, সম্পূৰ্ণ ৰাইজক একেখৰীয়াকৈ থৈ বা ৰাইজৰ পিনে পিঠি দি তেখেতে নিজৰ কিছু ব্যক্তিগত কামত তেখেতে ব্ৰতি হ'ল। আৰু যোৱা সময়খিনিত আপোনালোকৰ সংবাদ মাধ্যমৰ বন্ধুসকল আছে, আপোনালোকেও নিশ্চয় দেখিছে, আজি চাওক ৰহা সমষ্টিত আজি সাংসদগৰাকীয়ে কি মানে ফলক বা তেনেকুৱা উন্নয়নমুখী কি কাম দেখিছে। কেৱল আমাৰ ৰহা সমষ্টিতে নহয়, গোটেই নগাঁও লোকসভা সমষ্টিৰ যিটো সাংসদ সমষ্টি, এই সমষ্টিসমূহত তেখেতৰ কোনো গণভিত্তি বা তেনেকুৱা কোনো তেখেতৰ কাম আমি চকুত লগাকৈ আমি পৰা নাই। গতিকে ৰাইজক পিঠি দি এতিয়া আহি পেলাই কুলি ভাও জুৰি পেলাই তেখেতে ৰাইজৰ মাজত আহি পেলাই আকৌ নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ আহিছে। যিহেতু কংগ্ৰেছ দলৰ পৰা আহিছে, মই বিশেষ দেখো নকওঁ, কিন্তু ৰাইজে চাই আছে সকলোখিনি কথা। আগন্তুক সময়ত ইয়াৰ প্ৰত্যুত্তৰ আমাৰ সন্মানীয় নগাঁও লোকসভা সমষ্টিৰ আমাৰ ৰাইজে প্ৰদ্যুত বৰদলৈক ইয়াৰ প্ৰত্যুত্তৰ জনাব। আজি বানপানীৰ সময়ত আমি আজি মুখ্যমন্ত্ৰীগৰাকীৰ নেতৃত্বত আজি পীযুষ হাজৰিকা ডাঙৰীয়াই নিজে আহি পেলাই পেন কুচাই পেলাই আজি পানীত খোজকাঢ়িছে, মাথাউৰি চাইছে, মাথাউৰি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত তেখেতে যথেষ্ট পদক্ষেপ গ্ৰহণ কৰিছে। আজি মুখ্যমন্ত্ৰীগৰাকীয়ে যেতিয়া ঘাইপথ বন্ধ আছিল, আজি ৰেলৰে আহিছে, আজি নাৱৰে গৈছে, আজি চপৰমুখত আহি পেলাই সন্মুখৰ পৰা আজি বানপীড়িত লোকসকলৰ সাহায্য সামগ্ৰী উদ্ধাৰ অভিযানত তদাৰক কৰিছে, আজি ৰহা হায়াৰ ছেকেণ্ডেৰীত আমাৰ বান দুৰ্গত লোকসকলক কৰিছে। কিন্তু সেইটো সময়ততো আমিতো প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াকতো আমি দেখা নাপালোঁ। তেখেতে আহি পেলাই আমি জনাইছিলোঁ যে আহক আমাৰ ৰাইজৰ মাজলৈ আহক, এই দুৰ্যোগৰ সময়ত দুৰ্গতসকলৰ কাষত আমি গৈ পেলাই কিছু আৰ্থিক সাহাৰ্য বা কিছু আমি সাহাৰ্যৰে আমি ৰাইজৰ ওচৰলৈ যাওঁ। কিন্তু সেই সময়ত তেখেত আমাৰ সমষ্টিত, বিশেষ বেলেগত যদি গৈছে মই নাজানো, কিন্তু ৰহা সমষ্টিত বানপানীৰ সময়ত প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াই কোনো আমি তেনেকুৱা মানে কৰ্মকাণ্ড আমি দেখিবলৈ নাপালোঁ। তেওঁ সহযোগে নকৰিলে, সেইটো তেওঁ গণভিত্তি নাই, গণবিচ্ছিন্ন তেওঁ। আজি মুখ্যমন্ত্ৰীগৰাকীৰ নেতৃত্বত আজি উন্নয়নৰ পৰা আৰম্ভ কৰি আজি বান দুৰ্গত সময়ৰ পৰা, কৰোণাৰ সেই সময়খিনিৰ পৰা আজি যিখিনি কাম আজি ৰহা সমষ্টিত মুখ্যমন্ত্ৰীগৰাকীয়ে সন্মুখৰ পৰা নেতৃত্ব দি কৰিছে বা আমাৰ সকলো কাৰ্যকৰ্তাই কৰিছে, এই সময়খিনিত কিন্তু আমি প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াক আমি সক্ৰিয়ভাৱে আমি ৰহা সমষ্টিৰ ৰাইজৰ মাজত আমি নাপালোঁ। সেইটোৱে অকণমান দুখ থাকি গ'ল। আৰু খুব সম্ভৱ ইয়াৰ প্ৰত্যুত্তৰ আগন্তুক সময়ত নগাঁও লোকসভা সমষ্টিৰ সন্মানীয় ভোটাৰ ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ যোগ্যভাৱে দিব তেখেতক। তেওঁটো এটেম্প কৰিবলৈ গৈ আছে। মই এটা কথা কবলৈ বিচাৰো, প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া যোৱা সময়খিনিত আমি তেখেতক যথেষ্ট কষ্টৰে আমি নিৰ্বাচিত কৰি পেলাই তেখেতক আমি নগাঁও লোকসভাৰ সাংসদ হিচাপে, তেওঁ আচলতে ইয়াত স্থায়ী নহয়, তেওঁ আচলতে মাৰ্ঘেৰিটাৰ পৰাজয় বৰণ কৰা এজন বিধায়ক আছিলে। তেখেতক আমি নগাঁও লোকসভা সমষ্টিলৈ আনি যোৱা সময়খিনিত আমি তেখেতক সাংসদ হিচাপে আমি নিৰ্বাচিত কৰিলোঁ। কিন্তু নিৰ্বাচিত হোৱাৰ পৰৱৰ্তী সময়খিনিত তেখেতে ৰাইজৰ প্ৰতি যিখিনি আস্থা বিশ্বাস ৰাখি ৰাইজৰ মাজত আহি যেনেধৰণে কাম কৰিব লাগিছিল, সম্পূৰ্ণ ৰাইজক একেখৰীয়াকৈ থৈ বা ৰাইজৰ পিনে পিঠি দি তেখেতে নিজৰ কিছু ব্যক্তিগত কামত তেখেতে ব্ৰতি হ'ল। আৰু যোৱা সময়খিনিত আপোনালোকৰ সংবাদ মাধ্যমৰ বন্ধুসকল আছে, আপোনালোকেও নিশ্চয় দেখিছে, আজি চাওক ৰহা সমষ্টিত আজি সাংসদগৰাকীৰ কি মানে ফলক বা তেনেকুৱা উন্নয়নমুখী কি কাম দেখিছে। কেৱল আমাৰ ৰহা সমষ্টিতে নহয়, গোটেই নগাঁও লোকসভা সমষ্টিৰ যিটো সাংসদ সমষ্টি, এই সমষ্টিসমূহত তেখেতৰ কোনো গণভিত্তি বা তেনেকুৱা কোনো তেখেতৰ কাম আমি চকুত লগাকৈ আমি পৰা নাই। গতিকে ৰাইজক পিঠি দি এতিয়া আহি পেলাই কুলি ভাও জুৰি পেলাই তেখেতে ৰাইজৰ মাজত আহি পেলাই আকৌ নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ আহিছে। যিহেতু কংগ্ৰেছ দলৰ পৰা আহিছে, মই বিশেষ দেখো নকওঁ, কিন্তু ৰাইজে চাই আছে সকলোখিনি কথা। আগন্তুক সময়ত ইয়াৰ প্ৰত্যুত্তৰ আমাৰ সন্মানীয় নগাঁও লোকসভা সমষ্টিৰ আমাৰ ৰাইজে প্ৰদ্যুত বৰদলৈক ইয়াৰ প্ৰত্যুত্তৰ জনাব। আজি বানপানীৰ সময়ত আমি আজি মুখ্যমন্ত্ৰীগৰাকীৰ নেতৃত্বত আজি পীযুষ হাজৰিকা ডাঙৰীয়াই নিজে আহি পেলাই পেন কুচাই পেলাই আজি পানীত খোজকাঢ়িছে, মাথাউৰি চাইছে, মাথাউৰি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত তেখেতে যথেষ্ট পদক্ষেপ গ্ৰহণ কৰিছে। আজি মুখ্যমন্ত্ৰীগৰাকীয়ে যেতিয়া ঘাইপথ বন্ধ আছিল, আজি ৰেলৰে আহিছে, আজি নাৱৰে গৈছে, আজি চপৰমুখত আহি পেলাই সন্মুখৰ পৰা আজি বানপীড়িত লোকসকলৰ সাহায্য সামগ্ৰী উদ্ধাৰ অভিযানত তদাৰক কৰিছে, আজি ৰহা হায়াৰ ছেকেণ্ডেৰীত আমাৰ বান দুৰ্গত লোকসকলক কৰিছে। কিন্তু সেইটো সময়ততো আমিতো প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াকতো আমি দেখা নাপালোঁ। তেখেতে আহি পেলাই আমি জনাইছিলোঁ যে আহক আমাৰ ৰাইজৰ মাজলৈ আহক, এই দুৰ্যোগৰ সময়ত দুৰ্গতসকলৰ কাষত আমি গৈ পেলাই কিছু আৰ্থিক সাহাৰ্য বা কিছু আমি সাহাৰ্যৰে আমি ৰাইজৰ ওচৰলৈ যাওঁ। কিন্তু সেই সময়ত তেখেত আমাৰ সমষ্টিত, বিশেষ বেলেগত যদি গৈছে মই নাজানো, কিন্তু ৰহা সমষ্টিত বানপানীৰ সময়ত প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াই কোনো
আমি তেনেকুৱা মানে কৰ্মকাণ্ড আমি দেখিবলৈ নাপালো। তেওঁ সহযোগে নকৰিলে, সেইটো তেওঁ গণভিত্তি নাই, গণবিচ্ছিন্ন তেওঁ। আজি মুখ্যমন্ত্ৰীগৰাকীৰ নেতৃত্বত আজি উন্নয়নৰ পৰা আৰম্ভ কৰি আজি বান দুৰ্গত সময়ৰ পৰা কৰোণাৰ সেই সময়খিনিৰ পৰা আজি যিখিনি কাম আজি ৰহা সমষ্টিত মুখ্যমন্ত্ৰীগৰাকীয়ে সন্মুখৰ পৰা নেতৃত্ব দি কৰিছে বা আমাৰ সকলো কাৰ্যকৰ্তাই কৰিছে, এই সময়খিনিত কিন্তু আমি পদ্যুত বৰলৈ ডাঙৰীয়াক আমি সক্ৰিয়ভাৱে আমি ৰহা সমষ্টিৰ ৰাইজৰ মাজত আমি নাপালো। সেইটোৱে অকণমান দুখ থাকি গ'ল। আৰু খুব সম্ভৱ ইয়াৰ প্ৰত্যুত্তৰ আগন্তুক সময়ত নগাঁও লোকসভা সমষ্টিৰ সন্মানীয় ভোটাৰ ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ যোগ্যভাৱে দিব তেখেতক।